শিক্ষাৰ আধুনিকীকৰণ ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু ৰাষ্ট্ৰীয় নতুন শিক্ষানীতিৰ অধীনত বিভিন্ন বিদ্যালয়সমূহত স্মাৰ্ট ক্লাছৰুমৰ ব্যৱস্থা হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজি সমষ্টিৰ অন্তৰ্গত বৰদৈৱাম চাহ জনজাতি মধ্য ইংৰাজী বিদ্যালয় আৰু এই বিদ্যালয়খনে এটা নতুন ৰূপ পাইছে আজিৰে পৰা এই বিদ্যালয়ৰ চৌহদত নতুনকৈ নিৰ্মাণ কৰা হ'ল এটা স্মাৰ্ট ক্লাছৰুম আৰু এই স্মাৰ্ট ক্লাছৰুমৰ উদ্বোধন কৰিছে ইতিমধ্যে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ ফাগুৱে আৰু এশ পঞ্চাছগৰাকী ছাত্ৰ ছাত্ৰী থকা এই বিদ্যালয়খনৰ যি বৰ্তমানৰ আন্তঃগাঁথনি আছিল আন্তঃগাঁথনি কিছু দুৰ্বল আছিল তাৰপিছত শিক্ষামন্ত্ৰীগৰাকীৰ তৎপৰতাত এই বিদ্যালয়খনৰ এই বা নতুনকৈ এটা ভৱন ইয়াতে আজি নিৰ্মাণ কৰাৰ পিছত তেওঁ উদ্বোধন কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই বা চাহ জনজাতি অঞ্চলৰ বিশেষকৈ ইয়াত যিসকল ছা ছাত্ৰ ছাত্ৰী আছে এই ছাত্ৰ ছাত্ৰীসকলৰ সকলোৱে সমানে আগুৱাই লৈ যাব লাগিব আৰু প্ৰায় চাৰিটা দশকৰ পিছত এই বিদ্যালয়খন যিহেতু ঊনৈছশ চৌৰাশী চনতে প্ৰতিষ্ঠা হৈছিল আৰু ঊনৈছশ চৌৰাশী চনতে প্ৰতিষ্ঠা হোৱা বিদ্যালয়খনৰ আজি বা বিদ্যালয়খনে আজিৰ পৰা এটা নতুন ৰূপ পাইছে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ এই বিদ্যালয়ত এশ পঞ্চাছগৰাকী ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খন এটা স্মাৰ্ট ক্লাছৰুম ইয়াৰ তেওঁলোকে ইয়াৰ পৰাই আচলতে বিভিন্ন প্ৰান্তৰ যিসকল আচলতে পাৰদৰ্শী আচলতে শিক্ষক বা অন্যান্য যিসকল ব্যক্তি তেওঁলোকৰ সৈতে তেওঁলোকে ইয়াৰ পৰা স্মাৰ্ট ক্লাছৰুমৰ জৰিয়তে তেওঁলোকে পাঠদান কৰিব পাৰিব আৰু আমি দেখুৱাইছোঁ ইতিমধ্যে যিহেতু ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকী এই স্থানতে আহি তেওঁ ইতিমধ্যে ইয়াত এখন সভা তেওঁ সম্বোধন কৰিছে আৰু এই উদ্বোধনী সভাত তেওঁ অংশগ্ৰহণ কৰি ৰাইজৰ অভাৱ অভিযোগৰ কথাও তেওঁ ইয়াৰ পৰা অৱগত হৈছে আৰু বিশেষকৈ এই ভিতৰুৱা এটা অঞ্চল এই অঞ্চলটোত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে প্ৰতিবছৰে ইয়াৰ পৰা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী বাহিৰলৈ তেওঁলোকে হাইস্কুল সিদ্ধান্ত পৰীক্ষা লৈ যাবলগীয়া হয় অধ্যয়ন কৰিবলগীয়া হয় এটা নতুন ৰূপ পাইছে আপোনাৰ তৎপৰতাত বুলি ক'ব লাগিব আৰু স্মাৰ্ট ক্লাছ ৰূপৰ ব্যৱস্থা হৈছে তাত ভিতৰুৱা অঞ্চলত কি ক'ব হয় গোগামুখৰ এটা ভিতৰুৱা অঞ্চল বুলি ক'ব লাগিব বৰদৈবাম চাহ বাগিচা ইয়াত এখন মধ্য ইংৰাজী বিদ্যালয় আছে বৰদৈবাম চাহ বাগিচা এম ই মধ্য ইংৰাজী বিদ্যালয় প্ৰায় এশ পঁচপন্নগৰাকী ছাত্ৰ ছাত্ৰী আছে এই বিদ্যালয়খনত আমি বিধায়ক উন্নয়ন পুঁজিৰ পৰা এটা শ্ৰেণীকোঠা নিৰ্মাণ কৰাৰ লগতে সমগ্ৰ শিক্ষাৰ ফালৰ পৰা বিদ্যালয়খনত দুটা শ্ৰেণীকোঠা প্ৰদান কৰা হৈছে ইয়াৰোপৰি এই ইয়াৰ আশে পাশে যিহেতু হাইস্কুল নাই প্ৰায় পাঁচ কিলোমিটাৰ দূৰলৈ যাব লাগে ছাত্ৰ ছাত্ৰীসকলে এতিয়া এই বিদ্যালয়খনক অহা বছৰ হাইস্কুললৈ উন্নীত কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিম চৰকাৰে চাহ বাগিচা অঞ্চলত শিক্ষাত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে অদূৰ ভৱিষ্যতে যাতে এইখনক এখন টি গাৰ্ডেন মডেল স্কুল হিচাপে যিখন চৰকাৰী বিদ্যালয় সম্পূৰ্ণ চৰকাৰীকৰণ কৰিব পাৰে তাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিম স্বাধীনতা দিৱসৰ পাঠত এই অঞ্চলত এটা নতুন উপভাৱ দিব পাৰিম হয় নিশ্চিতভাৱে আৰু মই আজি অহাকালিলৈ স্বাধীনতা দিৱস খুব কম সময়ৰ ভিতৰত আজিৰ দিনটোত এই চাহ বাগিচা অঞ্চলত এই স্কুলখনৰ নতুন ভৱন নিৰ্মাণ কৰিবলৈ উন্মোচন কৰিবলৈ পাই আনন্দিত হয় অতিকৈ পুৰণি এই অঞ্চলটোৰ বিদ্যালয় চল্লিছ বছৰ হৈছে কিমান ছাত্ৰ ছাত্ৰী আছে আৰু ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণৰ এটা অভাৱ অভিযোগৰ মাজত তেওঁলোকে শিক্ষা গ্ৰহণ কৰি আছিলে বিশেষকৈ আমাৰ বিদ্যালয়খনত এতিয়া ওৱান ফিফটি টু ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে অৱশ্যে অভাৱ বুলি ক'লে যথেষ্ট আছে মানে আমাৰ বিদ্যালয় ভৱনটোৰ অৱস্থাটো অলপ বেয়া হৈ আছিলে একপিনে টিং উৰুৱাই লৈ গৈছিলে ধুমুহাই তাৰ কাৰণে আমি বহুত অসুবিধাত ক্লাছবিলাক কৰিব লগা হৈছে ইফালে সিফালে দৌৰাই দৌৰাই তাৰ লগতে এই যিখন সন্মুখত ৰাস্তাটো আছে এই ৰাস্তাটো বৰষুণ দিয়াৰ লগে লগে তেওঁলোক বিদ্যালয়লৈ আহিব নোৱাৰা অৱস্থা হয় পিছল হৈ যায় বোকা হৈ যায় হা সেনেকৈয়ে দুখ কষ্টৰ মাজতে আমি আমাৰ ছাত্ৰ ছাত্ৰীবিলাকক আমাৰ বিদ্যালয়লৈ মাতি আনি আমি ক্লাছ কৰিব লগা হৈছে অতি দুখৰ বিষয় গতিকে আজি মন্ত্ৰী মহোদয়ে বিশেষকৈ আমাৰ এই ভাঙি যোৱা বিল্ডিংখনকো মেৰামতিৰ ব্যৱস্থা কৰিলে আৰু এখন নতুন বিদ্যালয় ভৱন তেওঁ আজি উন্মোচন কৰি দিলে আৰু লগতে তেখেতে নাইন আৰু টেন এই দুটা ক্লাছো ইতিমধ্যে ইয়াত খুলি দিম বুলি কোৱাত আমি নথৈ আনন্দিত হৈছোঁ চল্লিছ বছৰ হাইস্কুল ইয়াত ওচৰে পাঁজৰে বুলি কওঁতে আমাৰ এইখন কি বুলি কয় এইখন কি পাঁচ কিলোমিটাৰ আঁতৰত আছে গতিকে পাঁচ কিলোমিটাৰ আঁতৰত আমাৰ ইয়াৰ পৰা ছাত্ৰ ছাত্ৰী সেইখন স্কুললৈ যোৱাটো অলপ অসম্ভৱ হয় দুখ কষ্ট হয় অৱশ্যে তেওঁলোকে অতি দুখ কষ্টৰ মাজেৰে সেই বিদ্যালয়খনলৈ গৈ আছে গতিকে ইয়াৰ ইয়াৰ বাহিৰেই অন্য হাইস্কুলৰ তেনেকুৱা অনুষ্ঠান নাই আজি বিশেষকৈ মন্ত্ৰী মহোদয় মাননীয় শিক্ষামন্ত্ৰী মহোদয় যিহেতুকে আমাৰ মাজত আহি উপস্থিত হ'ল আমাৰ তেখেতে যিখিনি আশ্বাস দিলে বা যিখিনি কৰি দিম বুলি হেৰি কৰিলে আশ্বাস প্ৰদান কৰিলে তাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ আমি ভৱিষ্যতলৈ আমাৰ বিদ্যালয়খনৰ উন্নতি হ'ব বুলি আমি আশা ৰাখিছোঁ নিশ্চিতভাৱে এই বিদ্যালয়খন আগন্তুক দিনত এখন জনজাতি যি আচলতে চাহ জনজাতিৰ এখন আদৰ্শ হাইস্কুললৈ পৰ্যবেক্ষিত হ'ব তেওঁ ইতিমধ্যে শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে অহা এটা বছৰৰ পিছত এইখন চাহ জনজাতি মধ্য ইংৰাজী বিদ্যালয় এটা নতুন ৰূপ পাব চৰকাৰীভাৱে যিহেতু এই অঞ্চলটোত অন্যান্য যি বিদ্যালয় আছে বিদ্যালয়সমূহ ইয়াৰ পৰা তেওঁলোক ইতিমধ্যে উল্লেখ কৰিছে যে পাঁচ কিলোমিটাৰ দূৰত্বত তেওঁলোকে অধ্যয়ন কৰিব যাব লাগিব তাত যাতে তেওঁলোকৰ যাতে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলৰ অধিক যাতে কষ্ট নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ ইতিমধ্যে ইয়াৰ ব্যৱস্থা গ্ৰহণৰ কথা সদৰি কৰিছে ৰাজ্য শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে